Hengrabari din dokaiti 15 minutot dokaite lutile 3 lakh taka CCTV bondi dokaitir drisyo din dokaitok sinakto koribole tonno tonno koi CCTV porikha korise Dispur arokhie বৃহস্পতিবাৰে পুৱা 11:30ৰ পৰা 11:45 মিনিটৰ ভিতৰতে হেংৰাবাৰীৰ বৰবাৰী পথত ফৰচুনৰ গাড়ীৰ আইনা ভাঙি দিন ডকাইতে লুটিলে 3 লাখ টকা 11:30 বজাত বাটৰ কাষতে গাড়ীখন পার্ক কৰি নিজৰ পিয়াগো শোৰুমটোলৈ চালকৰ হৈতে হুমাই গৈছিল কমল কৃষ্ণনাথ 15 মিনিট পাছত শোৰুমৰ পৰা উলাই অহাৰ পূৰ্বেই দিন ডকাইতে লুটি নিলে 3 লাখ টকাৰ টুপুলাটো Krishna Kamal Nathor gari chaloke bornona korile dhon lutor aror ghotona yar pora ta mane amar gari demo gari ulai hetu karone moi take loki gari kon parking kori dilo parking kori bele ako ahilu office ot ahe pelai manu ejon ahile kagos eta kagos olop diba lage eki namo ta golu gari konot jau glass kon banga to ka kheni ki hor asil begor asil begot begor bitoti asil আগে পিছত এনেকে থাকে নিশ্চয় আমার ব্যাগ তো নিশ্চয় থাকে আমার ব্যাগ এনেকাই থাকে পিছিটোর পিছ ফালে লগে লগে আরক্ষীক যোগাযোগ করিলে কৃষ্ণ কমলনাথে ঘটনাস্থলী পোৱাৰ পাছতে দিশপুর আরক্ষীয়ে সংগ্রহ করিলে সিসিটিভির দৃশ্য জি দৃশ্য স্পষ্টভাবে বন্দী হৈছে বগা সুলা পিনহা এটার হৈতে দিন ডকাইতৰ দলটুক সাধারণ পথচাৰীৰ দৰে ফুটপাথৰে খুজকাঢ়ি যোৱা যুৱকৰ দলটোৱে পুনে পুনে ফৰচুনাৰখনৰ আইনা ভাঙি ধনৰ টুপুলা লুটি নিয়া ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ গাড়ীখনত 3 লাখ টকা থকাৰ কথা কমল কৃষ্ণ নাথৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা কোনো লোকে দিন ডকাইতৰ দলটোক আগতীয়াকৈ খবৰ দিয়াৰ সন্দেহ কৰিছে আৰক্ষীয়ে সেই সন্দেহৰ আধাৰতে দিশপুর আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত CCTV-ত বন্দী হোৱা চেহেৰা চাই দিন ডকাইতৰ সন্ধান কৰাৰ সমান্তৰালকৈ গাড়ীৰ টকা থকা খবৰ দিয়াজনক বিচাৰিও আৰম্ভ কৰিছে অভিযান বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হেংৰাবাৰী দিন ডকাইতি 15 মিনিটত ডকাইতে লুটিলে 3 লাখ টকা CCTV-ত বন্দী ডকাইতিৰ দৃশ্য তিন ডকাইতক চিনাক্ত কৰিবলৈ তন্ন তন্ন কৈ CCTV পৰীক্ষা কৰিছে দিশপুৰ আৰক্ষীয়ে বৃহস্পতিবাৰে পুৱা 11:30ৰ পৰা 11:45 মিনিটৰ ভিতৰতে হেংৰাবাৰীৰ বৰবাৰী পথত ফৰচুনৰ গাড়ীৰ আইনা ভাঙি দিন ডকাইতে লুটিলে 3 লাখ টকা 11:30 বজাত বাটৰ কাষতে গাড়ীখন পার্ক কৰি নিজৰ পিয়াগো শোৰুমটোলৈ চালকৰ হৈতে হুমাই গৈছিল কমল কৃষ্ণনাথ 15 মিনিট পাছত শোৰুমৰ পৰা উলাই অহাৰ পূৰ্বেই দিন ডকাইতে লুটি নিলে 3 লাখ টকাৰ টুপুলাটো কৃষ্ণ কমল নাথৰ গাড়ী চালকে বৰ্ণনা কৰিলে ধন লুটৰ আৰৰ ঘটনা ইয়াৰ পৰা তাৰমানে আমাৰ গাড়ী ডেমো গাড়ী উলাই সেইটো কাৰণে মই তাকে লৈ গাড়ীখন পাৰ্কিং কৰি দিছিলোঁ পাৰ্কিং কৰি পেলাই আকৌ আহিলোঁ অফিচত আহি পেলাই মানুহ এজন আহিলে কাগজ এটা কাগজ অলপ দিব লাগে সেইকেইটা মতে আকৌ গ'লোঁ গাড়ীখনত চাওঁ গ্লাছখন ভাঙা টকাখিনি কিহৰ আছিল বেগৰ আছিল বেগৰ বেগৰ ভিতৰতে আছিল আগে পিছত এনেকে থাকে নিশ্চয় আমার ব্যাগ তো নিশ্চয় থাকে আমার ব্যাগ এনেকাই থাকে পিছিটোর পিছ ফালে লগে লগে আরক্ষীক যোগাযোগ করিলে কৃষ্ণ কমলনাথে ঘটনাস্থলী পোৱাৰ পাছতে দিশপুর আরক্ষীয়ে সংগ্রহ করিলে সিসিটিভির দৃশ্য জি দৃশ্য স্পষ্টভাবে বন্দী হৈছে বগা সুলা পিন্ধা এটার হৈতে দিন ডকাইতৰ দলটুক সাধারণ পথচাৰীৰ দৰে ফুটপাথেৰে খোজকাঢ়ি যোৱা যুৱকৰ দলটোৱে পুনে পুনে ফৰচুনাৰখনৰ আইনা ভাঙি ধনৰ টুপুলা লুটি নিয়া ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ গাড়ীখনত 3 লাখ টকা থকাৰ কথা কমল কৃষ্ণ নাথৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা কোনো লোকে দিন ডকাইতৰ দলটোক আগতীয়াকৈ খবৰ দিয়াৰ সন্দেহ কৰিছে আৰক্ষীয়ে
সেই সন্দেহৰ আধাৰতে দিশপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। চিচিটিভিত বন্দী হোৱা চেহেৰা চাই দিন ডকাইতৰ সন্ধান কৰাৰ সমান্তৰালকৈ গাড়ীৰ টকা থকা খবৰ দিয়াজনক বিচাৰিও আৰম্ভ কৰিছে অভিযান। বনেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।